মই মোৰ স্বৰচিত এটা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম বিপ্লৱী কলম। তোৰ প্ৰথম পৰশতে হেনো আনন্দিত হৈছিলোঁ মই, এয়া মোৰ মায়ে কৈছিল। তোক লৈ আছিল মোৰ ল'ৰা ধেমালি, তোক লৈয়ে হৈছিলোঁ অভিমানী। আৰু তোৰ মনত আছিল মা দেউতাই ধমকি দিলে তোকেই তুলিছিলোঁ গালি, শাস্তি আৰু কটনি। হে ৰং, তই তথাপিও কিয় নীৰৱে সহ্য কৰিছিলি? মোক নিঃসংগ কৰি কিয় আঁতৰি যোৱা নাছিলি? অভিজাত্যৰে বিৰঞ্জিত বিদেশী সুগন্ধিৰে আমোল মলোৱা চহকী চাহাবহঁতৰ বুকুৰ কোমত তই বাস ল'ব পাৰিলি হয়। তোৰ নিস্বাৰ্থ ত্যাগৰ প্ৰেমতেইতো এতিয়া মই চুক্তিবদ্ধ। তোক লৈ গঢ়িল এক নতুন পৃথিৱী, সোণালী ভৱিষ্যতৰ আকাংক্ষাত হিংসা হত্যা দুৰ্নীতিক ৰধিব পৰা তোৰ বুকুৰ তেজেৰে লিখিম বিপ্লৱী কবিতা। তৰোৱালতকৈও তীক্ষ্ণ তোৰ দুচকুৰ উজ্জ্বলতাতেই মৃত্যু হ'ব সন্ত্ৰাসবাদৰ। পথৰ ভোকা তোৰ কুকুৰ পৰৰ কামনাৰ বলি প্ৰতিগৰাকী দামিনীয়ে শান্তিৰে শেষ জিৰণি ল'বহি তোৰ কোচত। হে মোৰ বিপ্লৱী বন্ধু কলম, তোৰ ৰঙেৰেই ৰঙীন হ'ব লাগিব পৃথিৱীৰ চুক কোণ। তয়ে নিচুকাব লাগিব মৃত জোৱানৰ পত্নী, ভগ্নী তথা মাতৃ হৃদয়। নিষ্ঠুৰ সমাজৰ অনিয়ম ভংগ কৰি তোৰ হাঁহেৰে বাস্তৱিত কৰিব লাগিব ফুটপাথত পৰি থকা পুষ্টিহীন প্ৰতিজন শিশুৰ সপোন। তোৰ দ্বাৰাই ৰচিত হ'ব লাগিব যুদ্ধ বিৰোধী প্ৰথমটো ইতিহাস কপোৱা প্ৰতিবাদী কবিতা।